আজিৰ এই ভিডিঅটোত মই আপোনালোকক অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ফলৰ পৰা যি ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া চলি আছে তাৰ বাবে আপোনালোকে আবেদন কেনেকৈ কৰিব তাৰ সম্পূৰ্ণ প্ৰচেছ মই আপোনালোকক দেখুৱাম যিহেতু 18 নৱেম্বৰৰ পৰা এই অনলাইন আবেদন প্ৰক্ৰিয়াটো আৰম্ভ হৈছে আৰু 8 তাৰিখ ইয়াৰ লাষ্ট ডেট যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই সেই ক্ষেত্ৰত আপোনালোকে এতিয়া আবেদন কৰিব পাৰিব চ' মই আপোনালোকক সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম আপোনালোকে ইয়াৰ বাবে কেনেকৈ আবেদন কৰিব চ' আপোনালোকে অতি সহজে মোবাইলতে বা লেপটপতে কৰিব পাৰিব সো মোর সম্পূর্ণ প্রচেষ্টা আপনাদের চাই থাকিব আর ভিডিওটি ভাল লাগিলে আপনাদের লাইক কমেন্ট আর শেয়ার করবলে না পারিব সো বলক আমি ভিডিওটি আরম্ভ করো পনপ্রথমে আপনাদের এখন অফিশিয়াল ওয়েবসাইট ভিজিট করিব ভিজিট করার পিছত আপনাদের কেনেকো ইন্টারফেস পাবো তারপর আপনাদের নতুন হলে রেজিস্টার ক্লিক করিব লাগিব সো প্রথমে রেজিস্টার ক্লিক করিব ক্লিক করার পিছত এনেকো একটা পেজ খুল খাব আর ইয়ার পর আপনাদের এই ফর্মখন ফিল আপ করিব লাগিব প্রথম নেম দিব মিডল নেমটো দিব আপোনাৰ তাৰপিছত আপোনাৰ নিজৰ লাষ্ট নেমটো দিব তাৰপিছত ডেট অফ বাৰ্থ আপোনালোকে দিব তাৰপিছত আপোনাৰ কেটাগৰিটো দিব নেক্সট আপোনাৰ কোৱালিফিকেশ্যন কি সেইটো দিব মোবাইল নম্বৰটো দিব ইমেইলটো শুদ্ধকৈ দিব তাৰপিছত জেণ্ডাৰটো দিব দিয়াৰ পিছত যদি আপুনি পি ডাব্লিউ ডি কেণ্ডিডেট হয় তেনেহ'লে এই ক্ষেত্ৰত ইয়াতে টিক কৰিব নহ'লে টিক কৰিব নালাগে তাৰপিছত ছাবমিট বুটনত আপোনালোকে ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে এইকেইটা ফিল ফৰ্ম ফিল আপ কৰিব পিছত আপোনালোকে ছাবমিট বুটনত ক্লিক কৰিব তাৰপিছত আপোনালোকক নেক্সট এটা পপ আপ আহিব আপোনালোকৰ সন্মুখত আপোনালোকে অলপ স্ক্ৰল ডাউন কৰি ওপৰফালে আহিব আৰু পিছত আপোনালোকে ইয়াতে দেখা পাব যে ৰেজিষ্ট্ৰেশ্যন আই ডি এণ্ড পাছৱৰ্ড ইজ বিং চেণ্ড টু দ্য ৰেজিষ্টাৰ্ড ইমেইল আপোনাৰ নিজৰ ইমেইলত ইয়াৰ ৰেজিষ্ট্ৰেশ্যন আই ডি আৰু পাছৱৰ্ডটো অলৰেডি চেণ্ড কৰা হৈছে চ' আপোনালোকে সেই আপোনাৰ নিজৰ ইমেইল খুলিব খোলাৰ পিছত ইমেইল খোলাৰ লগে লগে আপোনাৰ সন্মুখত দেখা পাব যে ASRLMৰ ফালৰ পৰা এটা মানে ইমেইল আহিছে আৰু ইয়াতে আপোনালোকে দেখা পাব ৰেজিষ্ট্ৰেশ্যন আই ডি আৰু পাছৱৰ্ড আৰু ইয়াৰ পৰা এই দুটা বস্তু কপি কৰিব ইয়াতে আপোনালোকে আকৌ বহুৱাই ল'ব ইয়াতে বহুৱাব আৰু বহুৱাৰ পিছত ছাবমিট বুটনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা পেজ খোল খাব ইয়াৰ পৰা আপোনালোকে মূল এপ্লিকেশ্যন ফৰ্মলৈ যাব লাগিব ইয়াতে ক্লিক কৰিব লাগিব এপ্লাই ফৰ তাৰপিছত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে বিভিন্ন কেটাগৰীৰ যি পোষ্ট ওলাইছে ইয়াতে যিটো আপোনালোকৰ কোৱালিফিকেশ্যন তাৰ ওপৰত বেছ কৰি ইয়াতে এপ্লাই কৰিব পাৰিব যিহেতু মই ব্লক কোৱাৰ্ডিনেটৰ পোষ্টৰ কাৰণে এপ্লাই কৰিম তেতিয়াহ'লে ইয়াত এপ্লাই ক্লিক কৰিব লাগিব তাৰপিছত অ'কে তাৰপিছত নেক্সট আৰু এটা অপশ্যন আহিব আৰু তাতে আপুনি অ'কে কৰি দিব অ'কে কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা এটা পেজ খোল খাব আৰু ইয়াৰ পৰা আপোনালোকে সম্পূৰ্ণ ডিটেইল ভালদৰে চাই ল'ব তাৰপিছত আপোনালোকৰ পাৰ্চনেল ডিটেইলছ দিব লাগিব যিহেতু ফাদাৰ্ছ নেম দিব লাগিব মাদাৰ্ছ নেম দিব লাগিব আৰু মেৰিটেল ষ্টেটাছ যদি আপুনি মেৰিড হয় মেৰিড দিব আৰু আনমেৰিড হ'লে ছিংগল ইয়াতে অপশ্যন আছে ছিংগল দিব আৰু মেৰিড যদি আপুনি দিয়ে তেতিয়াহ'লে আপোনাৰ স্পাউছ নেমটো দিব লাগিব আপোনাৰ ৱাইফৰ নাম ইয়াতে আপোনালোকে এড কৰিব লাগিব তাৰপিছত আপোনালোকে কি কৰিব ছেভ বুটমত ক্লিক কৰিব ছেভ বুটমত ক্লিক কৰাৰ লগে লগে আপোনাৰ ফাইল ছেভ হৈ যাব এতিয়া পৰৱৰ্তী ফৰ্মসমূহ ফিল আপ কৰিব লাগিব এড্ৰেছ ডিটেইলছ আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ ডিটেইলছ আপুনি ফিল আপ কৰিব তাৰ ভিতৰত আপুনি এড্ৰেছত পোষ্ট অফিচ আৰু পি এছ পুলিচ ষ্টেচনৰ কিন্তু ডিটেইলছ আপুনি কমপ্লিটলি দিব তাৰপিছত পিনক'ড নম্বৰটো দিব শুদ্ধকৈ তাৰপিছত আপোনাৰ ষ্টেট ডিষ্ট্ৰিক্ট আৰু যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় তেনেহ'লে ইয়াতে ইয়াত ক্লিক কৰিব তাৰপিছত ছেভ বুটমত ক্লিক কৰিব ছেভ বুটমত ক্লিক কৰাৰ লগে লগে আপোনাৰ এড্ৰেছখিনি ছেভ হৈ যাব আৰু তাৰপিছত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ দিব লাগিব কোৱালিফিকেশ্যন দিব ক্লাছ টেনৰ ডিটেইলছ দিব ক্লাছ টুৱেলভৰ দিব গ্ৰেজুৱেশ্যনত দিব তাৰে স্কুল নেম দিব ছাবজেক্ট দিব ইয়াৰ পাছিং আপোনাৰ দিব লাগিব কিমান চনত পাছ কৰিছে কোনটো বৰ্ডৰ পৰা পাছ কৰিছে আৰু আপোনাৰ টোটেল পাৰ্চেণ্টেজ কিমান পাইছিলে মেট্ৰিকত তেনেকুৱাকৈ আপুনি ছেম ৱেট ক্লাছ টুৱেলভৰ দিব লাগিব আৰু গ্ৰেজুৱেশ্যনত দিব লাগিব কমপ্লিটলি আপোনালোকে দি ছেভ বুটামত ক্লিক কৰিব লাগিব মই দেখুৱাই আছোঁ এনেকুৱাকৈ কমপ্লিট দি ছেভ বুটামত ক্লিক কৰিব আৰু ডাটাখিনি আপোনাৰ ছেভ হৈ যাব তাৰপিছত আপোনাৰ এক্সপিৰিয়েঞ্চ দিব লাগিব এটা যিহেতু ব্লক কোৱাৰ্ডিনেটৰ এটা এক্সপিৰিয়েঞ্চ বিচাৰিছে মিনিমাম ওৱান ইয়াৰ ত' পোষ্ট কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ আপোনাৰ দিব লাগিব চ' সেই ক্ষেত্ৰত আপুনি এটা চাৰ্টিফিকেট সংগ্ৰহ কৰিব লাগিব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট এন জি অ'ৰ পৰা আপোনালোকে ল'ব পাৰে সেইটো লৈ আপোনালোকে কি কৰিব লাগিব ইয়াৰ কোনটো অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা আপুনি এই এক্সপিৰিয়েঞ্চটো পাইছে কমপ্লিট লিখি আপুনি এড কৰি ইয়াতে ছেভ কৰিব লাগিব
আপনি কমপ্লিট ডাটাখিনি আপোনাৰ টোটেলি সেভ হৈ যাব সেভ হৈ যোৱাৰ পিছত আপোনালোকে নেক্সট আৰু লাষ্ট থাকিব আপোনালোকৰ আপলোড ডকুমেন্টস ইয়াতে আপুনি ফটো সিগনেচাৰ তাৰপিছত আইডেণ্টি কাৰ্ড এখন আপলোড কৰিব লাগিব ক্লাছ টেনৰ মাৰ্কশ্বিট ক্লাছ টুৱেলভৰ মাৰ্কশ্বিট গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট এইকেইটা সম্পূৰ্ণভাৱে শুদ্ধকৈ আপোনালোকে টাইপ আপলোড কৰিব লাগিব আৰু আপলোডটো আপুনি পি ডি এফ ফাইলত আপলোড কৰিব লাগিব আৰু মিনিমাম আপোনালোকৰ 500 কেবিৰ তলত হ'ব লাগিব চ' কমপ্লিটলি আপোনালোকে যেতিয়া আপলোড কৰিব তাৰপিছত ছাবমিট বুটনত ক্লিক কৰিব ছাবমিট বুটনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এপ্লিকেশ্যন ৰিভিউ এটা আহিব আপুনি শুদ্ধকৈ এপ্লিকেশ্যনটো ৰিভিউ কৰিব যাতে কোনো ধৰণৰ ভুল নহয় আৰু ভুল ভ্ৰান্তি যাতে নহয় সেইটোৰ ওপৰত বহুত নজৰ দিব যাতে আপোনালোকৰ কোনো ধৰণৰ ভুল ত্ৰুটি নহয় আপুনি ফৰ্মখন ভালকৈ শুদ্ধকৈ চাই ল'ব চাই লৈ তলৰ ফেনে আহিব আহি আহি আপুনি ডাইৰেক্টলি আপোনালোকে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অ'কেত ক্লিক কৰিব তাৰপিছত আপোনালোকে ছাবমিট এপ্লিকেশ্যনত ক্লিক কৰিব তাৰপিছত আকৌ অ'কেত ক্লিক কৰিব আপোনাৰ এপ্লিকেশ্যনখন ছাবমিট হৈ যাব আৰু ইয়াৰ পৰা আপোনালোকে প্ৰিণ্টত ক্লিক কৰি আপুনি আপোনাৰ যিটো এপ্লিকেশ্যন ফৰ্ম যিটো আপোনাৰ যিটো এপ্লিকেশ্যন সেইটো আপুনি ছেভ কৰি ৰাখিব পাৰিব।